সহ্য পৰ্বতৰ পৰা ভীমা ওপৰে আহি কৈছিল, হে কামৰাজ, তুমি মোৰ বন্দীশালত বন্দী হৈ থাকি এই জ্যোতিলিংগ বনাই তুমি নমঃ শিৱায় জপ কৰি। আজি মোৰ লগত আছে মা, অলপ চাকি ধূপ লৈ লওঁ। এতিয়া আমি গণেশ মন্দিৰত সোমাই লওঁ। আজি মানুহ কম থকাৰ কাৰণে গাড়ী ওপৰলৈ নিব দিছে। এই ঠাইখিনিত আচলতে খোজকাঢ়ি যাব লাগে। ৱাও, পাহাৰৰ ওপৰত পদুম ফুলৰ পুখুৰী। পালো ভীমশংকৰ মন্দিৰ, বলক চুনামী মন্দিৰটো দৰ্শন কৰোঁ আৰু মই যিমান পাৰোঁ আপোনালোকক দেখাই যাম। ওলক আমি যাওঁ।
मैं टिलिंगा तो लग ना मुख माये दांगी दी लगा निजराटो पार हो जाब लगे। हल लाखिनीपुर क्य लाखिनीपुरते सज्य पर्वत आज सज्य पर्वत भीमा नाम एक अक्षरे तखे बस करते सज्य पर्वत कठोर तपस्या कर ब्रह्मार बरदान पासी ब्रह्मार बरदान पाए कामरूपेश्वर कामदेवक दक्षिणादेवीक दुजनक इतने बंदी कर बंदी कर राखी दी राखी दियार पिछले कामरूपेश्वर और दक्षिणादेवी दूटा ज्योतिर्लिंग बनाय महादेवक नम शिवाय जप कर जप कर अवस्था सज्य पर्वत भीमा ऊपर कैसे हे कामराज तुम मोर बंदीशाल बंदी हो ज्योतिर्लिंग बनाय तुम नम शिवाय जप कर नम शिवाय बंध करा और ज्योतिर्लिंग तुम बंध करा और ज्योतिर्लिंग तुम भांगी दिया आन ठाकुर कथा नुशुनिले मैं तुमक मैं मार दिल कैसे हे हिमा असुर मैं
এই জ্যোতির্লিঙ্গ ভাঙি দিব নোৱাৰো আৰু নমঃ শিৱায়টোও বন্ধ কৰিব নোৱাৰো, কাৰণ এই জ্যোতির্লিঙ্গত স্বয়ং মহাদেৱ বিৰাজমান হৈ আছে। তোমাৰ বন্দীশালাত মই বন্দী হৈ আছো, তুমি যি কৰে তাকে কৰক। তেতিয়া ভীমাখৰে কৈছিল, হে কামৰাজ, তুমি মোৰ কথা নুশুনিলা, এতিয়া তোমাৰ আৰোগ্য দেৱতাক তুমি আহ্বান কৰা আৰু তোমাক মই এতিয়া মই মাৰিলো তোমাক জীৱনটো ৰক্ষা কৰাৰ কাৰণে। এতিয়া ঠিক তেতিয়াৰ অৱস্থাত তেখেতৰ চোকাস্ত্ৰৰে কামৰূপেশ্বৰ ৰজাক মাৰাৰ কাৰণে তেখেতৰ চোকাস্ত্ৰৰে দোলা মাৰি দিছিল। দোলা মাৰি দিয়াৰ অৱস্থাত তেখেতৰ বন জ্যোতিৰ্লিঙ্গৰ পৰাই স্বয়ং মহাদেৱে প্ৰকট হৈ তেখেতৰ তৰোৱাল জ্বলাই দিলে আৰু ভীমা অসুৰকো জ্বলাই দিলে। সেইটো হ'ল ভীমাসুৰৰ শৰীৰ। তেখেতৰ শৰীৰ জুলিয়ে থাকিল। জুলি থকাৰ অৱস্থাত স্বৰ্গৰ ইন্দ্ৰ দেৱতাই আহি মহাদেৱক লীলা স্বৰখনে ইয়াত যেতিয়া উপস্থিত হ'ল তেতিয়া ক'লে, হে মহাদেৱ, ইয়াৰ ভীমা অসুৰতো ব্ৰহ্মাৰ বৰদান আছে, তেখেতৰ জুইটোতো এতিয়া নুনুমাই সৃষ্টি ৰক্ষা কৰাৰ কাৰণে আপুনি কি উপায় দিয়ে দিয়ক। তেতিয়া ইন্দ্ৰ দেৱতা মহাদেৱে কৈছিল, হে ইন্দ্ৰ দেৱতা, তেখেতৰ জুই নুমাব, তোমালোকে মা গংগাক আহ্বান কৰা, মা গংগা আহি তেখেতৰ জুই নুমাই দিব। তেতিয়া ইন্দ্ৰ দেৱতা সকলো মা গংগাক আহ্বান কৰিলে সৃষ্টি ৰক্ষা কৰাৰ কাৰণত। মা গংগা আহি তেখেতৰ জুই নুমাই দিলে আৰু মা গংগা সেইদিন ধৰি বৈয়ে থাকিল, ইটা বৈ থাকিল। তেতিয়া ইন্দ্ৰ দেৱতাই কৈছিল, হে মহাদেৱ, ইয়াৰ দাকিনীপুৰ বৰ খুচিত জাগা, আপুনি ভক্তৰ কল্যাণৰ কাৰণে এই জ্যোতিৰ্লিংগত বিৰাজমান হৈ থাকক। আৰু মহাদেৱে কৈছিল, হে ইন্দ্ৰ দেৱতা, মই ব্ৰহ্মাৰ বৰদানটো ৰক্ষা কৰাৰ কাৰণত ভীমা নামৰ ওপৰৰ নামেৰে মই ভীমাশংকৰ ভীমেশ্বৰ হৈ থাকিম। তেতিয়া মন্দিৰটোৰ নাম হ'ল ভীমাশংকৰ মন্দিৰ, জ্যোতিৰ্লিংগটোৰ নাম হ'ল ভীমেশ্বৰ জ্যোতিৰ্লিংগ। তো বাৰ জ্যোতিৰ্লিংগৰ আমাৰ পিছল ছয় নম্বৰ জ্যোতিৰ্লিংগ, প্ৰথমত সোমনাথ, মল্লিকাৰ্জুনিক, মহাকাল জ্যোতিৰ্লিংগ, ওংকাৰেশ্বৰী, কেদাৰেশ্বৰী জ্যোতিৰ্লিংগ, ভীমেশ্বৰ জ্যোতিৰ্লিংগ, বিশ্বনাথ, ত্ৰেংগকেশ্বৰ, বৈদ্যনাথ, নাগেশ্বৰ, ৰামেশ্বৰ, ভূৱনেশ্বৰ, যাদৱ, বাৰ জ্যোতিৰ্লিংগৰ এই জ্যোতিৰ্লিংগ। আজি ভিডিওটো এইখিনিতে শেষ কৰিলো, আৰু যদি ভিডিওটো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু যদি মোৰ ভিডিঅ'টো ফাৰ্ষ্ট চাইছে তে ছাবস্ক্ৰাইব কৰিব। বাই বাই, আৰু এটা নতুন ভিডিঅ'ত লগ পাম। আপোনালোকে যদি ইয়াত অহা নাই আহিব। বাই।